আপোনালোকে চাব পাৰে এইটো এটা PDF হয়, এইটো এটা JPG ফৰ্মেট নহয়। আপুনি চাব পাৰে মই মোবাইলৰ পৰা স্ক্ৰীনশ্বট লৈছিলোঁ আৰু সেইটোক মই PDF লৈ কনভাৰ্ট কৰিছোঁ। এতিয়া কথাটো হ'ল যে যাৰ লেপটপ নাই বা ডেস্কটপ নাই তেনে ক্ষেত্ৰত আপোনালোকে আপোনাৰ JPG ফাইলটো PDFত কেনেকৈ কনভাৰ্ট কৰিব। ধৰি লওক এতিয়া আপোনাৰ ক'ৰবাত এপ্লাই কৰিব লগা আছে, কিন্তু আপোনাৰ PDF ফাইলহে আপলোড দিব লাগে। যদি আপোনাৰ ধৰক এতিয়া মাৰ্কশ্বিটখন JPG ফৰ্মেটত আপুনি ফটো মাৰি লৈছে, কিন্তু সেইটো আপুনি PDFতহে আপলোড দিব লাগে। তেনে ক্ষেত্ৰত আপুনি কি কৰিব? চাওক, এইটো এটা PDF হয়, মই আপোনাক দেখুৱাই দিছোঁ। নিশ্চয়তাৰ কাৰণে মই আপোনাক দেখুৱাই দিছোঁ যে কেনেকৈ এইটো PDF হয়। ইয়াত আপুনি চাব পাৰে এইটো Adobe Reader দি অ'পেন কৰা হৈ আছে, তাৰমানে এইটো ডেফিনেটলি এটা PDF হয়। তো এতিয়া এইটো আপুনি কেনেকৈ কৰিব? বহুত চিম্পল ষ্টেপছ হয়। যদি ইনফৰ্মেটিভ হয় ভিডিঅ'টো লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে আপোনাৰ অপিনিয়নটো কমেণ্ট ছেকশ্যনত নিশ্চয়কৈ ক'ব। আৰু যদি কাৰোবাৰ দৰকাৰ হয় তেন্তে আপুনি শ্বেয়াৰ কৰি দিব। তো কি কৰিব? পোনপ্ৰথমে চিম্পলি আপুনি গুগল ক্ৰমটো অ'পেন কৰি ল'ব। তো গুগল ক্ৰমটো অ'পেন কৰি লৈ আপুনি ইয়াত চাৰ্চ বাৰত আপুনি টাইপ কৰি দিব I love PDF বুলি। এইটো কোনো প্ৰমোশ্যনেল ভিডিঅ' নহয়, মই জাষ্ট আপোনাৰ সুবিধাৰ কাৰণে ভিডিঅ'টো বনাই আছোঁ। তো ইয়াত আপুনি লিংক এটা পাব I love PDF বুলি, এইটোত আপুনি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ দেখা পাব। আপুনি তললৈ যাব, চাওক মাৰ্জ PDF, দুটা PDF কেনেকৈ মাৰ্জ কৰিব, স্প্লিট PDF, যি বহুত কিবাকিবি আপুনি কৰিব পাৰে, PDF টু ৱৰ্ড, বহুত কিবাকিবি কৰিব পাৰে আপুনি। কিন্তু ইয়াত আপুনি তলত এটা অপশ্যন পাব JPG টু PDF। তো এইটো অপশ্যনত গৈ আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ পাব চিলেক্ট JPG ইমেজেছ। তো আপুনি ইয়াত আপোনাৰ JPG ইমেজটো আপুনি ক্লিক কৰি দিলে, চিলেক্ট কৰি লৈ আপুনি ইয়াত চুজ কৰিব লাগিব আপোনাৰ JPG ফাইলটো। ধৰি লওক এতিয়া যিকোনো এটা মই PDF বনাই দিওঁ, ঠিক আছে। তো ইয়াৰ পৰা যিকোনো এটা ধৰি লওক এইটো ফটোৱে মই কনভাৰ্ট কৰিম, ঠিক আছে। তো এইটো চাওক PDFত কনভাৰ্ট কৰিম, এইটো আপুনি চিলেক্ট কৰি দিব লাগিব। চিলেক্ট কৰি দিয়াৰ পিছত আপুনি কি কৰিব লাগিব? ইয়াত ডান অপশ্যন যিটো আছে ইয়াত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা এখন ইণ্টাৰফেচ আহিব। তো আপুনি একো কৰিব নালাগে, ইয়াত চিম্পলি আপুনি কি কৰিব? ইয়াত কনভাৰ্ট টু PDF বুলি অপশ্যন এটা পাব, ইয়াত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিয়াৰ পিছত অকণমান টাইম ল'ব, লোড হ'ব। তাৰপিছত আপুনি আপোনাৰ PDFটো ডাউনলোড কৰিব পাৰিব। চাওক আপলোড কমপ্লিট হৈ গৈছে। তো এতিয়া আপুনি কি হ'ব? অকণমান আপুনি ৱেইট কৰিব লাগিব, ইয়াত অট'মেটিক ৰিলোড হ'ব আৰু আপোনাৰ অট'মেটিক ডাউনলোড হ'ব। তো আপুনি কি কৰিব লাগে? আপুনি অকণমান ধৈৰ্য সহকাৰে বহিব লাগিব। তো আপুনি চাব পাৰে ইয়াত লোডিং হৈ আছে। তো এইটো চাব পাৰে অট'মেটিকেলি কি আহি গ'ল, এনেকুৱা এখন ইণ্টাৰফেচ আহি গ'ল, ইয়ৰ ইমেজ হেজ বিন কনভাৰ্টেড টু PDF। তো ইয়াত যদি আপুনি ক্লিক কৰে তেন্তে ডাউনলোড PDF, সেইটোত আপুনি ক্লিক কৰিবও নালাগে, অট'মেটিকেলি সিহঁতে ডাউনলোড হেৰিটো পঠিয়াই দিয়ে, ৰিকুৱেষ্টটো পঠিয়াই দিয়ে। তো আপুনি ইয়াত ধৰি লওক আপুনি এতিয়া PDF যোনটো হেৰি হয় আপুনি নেম কিবা এটা দি দিব পাৰে, ফটো PDF নামটো ফটোৱে দি দিলোঁ। দি দিয়াৰ পিছত ফাইল চিলেক্ট কৰিব আপুনি যোনটো হয়, আৰু ইয়াত যিটো অপশ্যন থাকিব ডাউনলোড, ইয়াত আপুনি ক্লিক কৰি দিব। তো আপোনাৰ ফাইলটো এনেকৈ ডাউনলোড হৈ যাব। আৰু ডাউনলোড হোৱাৰ পিছত আপুনি ক'ত পাব? আপুনি ইয়াত যাব, ইয়াত গৈ আপুনি ডাউনলোডছ অপশ্যন যিটো আছে ইয়াত আপুনি চাব পাৰে ডাউনলোড হৈছে নে নাই। তো এইটো ফটো চাওক, ফটো PDF ফাইলত ডাউনলোড হৈছে। মই এইটো অ'পেন কৰি আপোনাক দেখুৱাই দিছোঁ। তো এইটো চাই লওক, এইটো এটা PDFত আহি গৈছে, আপুনি চাব পাৰে PDFত আহি গৈছে ধুনীয়াকৈ। এইটো ফটো JPG ফাইল নহয়, এইটো এতিয়া PDF হৈ গৈছে। তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল। যদি ভাল লাগিল আকৌ কৈছোঁ লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো দবাই দিব। ধন্যবাদ। জয় অসম।